নমস্কাৰ আপুনি চাই আছে অসম লাইভ 24 ষ্টুডিঅত মই বৰ্ষা আৰু এই মুহূৰ্তত আপোনালোকক দিব বিচাৰিছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰ এইবাৰ আই পি এল খেলিব 18 বছৰীয়া শ্বেখ ৰচিদে পিতৃৰ সপোন ত্যাগ আৰু শ্বেখ ৰচিদৰ পৰিশ্ৰমৰ কাহিনী আমি সকলোবোৰ আপোনালোকক জনাম কিন্তু আজি জনাওঁ যে আজি 23 ডিচেম্বৰ আজি কোচিত মিনি অকশ্যন চলি আছে আই পি এলৰ অকশ্যন চলি আছে আৰু এই নিলামৰ মাজতে 20 লাখ টকাৰে ক্ৰয় কৰা হৈছে শ্বেখ ৰচিদক কিন্তু কিয় আমি আপোনালোকক জনাই গৈছোঁ যে এইবাৰ শ্বেখ ৰচিদে খেলিব আই পি এল এগৰাকী পিতৃৰ সপোন ত্যাগ আৰু পুত্ৰৰ কঠোৰ পৰিশ্ৰমৰ কাহিনী আমি ইতিমধ্যে আপোনালোকক জনাব বিচাৰিছোঁ যে আই পি এল 2023 বৰ্ষত মহেন্দ্ৰ সিং ধোনীৰ অধিনায়কত্বত খেলিব এবাৰ শ্বেখ ৰচিদে জনাই গৈছোঁ কিন্তু এই যাত্ৰা ৰচিদৰ পিতৃ আৰু তেওঁৰ বাবে ইমান সহজ নাছিল আই পি এল 2023 বৰ্ষৰ নিলাম চলি আছে এই নিলামত বৃহৎ সংখ্যক ষ্টাৰ খেলুৱৈ আজি উপস্থিত আছিল কোচিত জনাই গৈছোঁ যে বহু সংখ্যক ক্ৰিকেটাৰে খেলত ভাল প্ৰদৰ্শন কৰি আই পি এলৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে আৰু চেন্নাই ছুপাৰ কিংছে অন্ধ্ৰৰ যুৱক বেটছমেনৰ ওপৰত বিট কৰি দলটোক শ্বেখ ৰচিদক আজি ক্ৰয় কৰিছে শ্বেখ ৰচিদ 2022 চনৰ অনুৰ্ধ 19ৰ বিশ্বকাপ জয় কৰাৰ ভাৰতীয় দলৰ উপ অধিনায়ক আছিল শ্বেখ ৰচিদে প্ৰতিযোগিতাত 4খন মেচত 201 ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল ভাৰতৰ বাবে এটা মধ্যবিত্ত পৰিয়ালত জন্মগ্ৰহণ কৰা শ্বেখ ৰচিদৰ পিতৃয়ে পুত্ৰৰ বাবে এৰিছিল 2টাকৈ চাকৰি প্ৰতিদিনে পুত্ৰ শ্বেখ ৰচিদক 12 কিলোমিটাৰ দূৰলৈ প্ৰশিক্ষণৰ বাবে লৈ যাবলগীয়া হৈছিল পিতৃক পুত্ৰৰ ভৱিষ্যতৰ বাবে নিজৰ 2টাকৈ চাকৰি ত্যাগ কৰিছিল এগৰাকী পিতৃয়ে অৰ্থাৎ শ্বেখ ৰচিদৰ পিতৃয়ে সাধাৰণ পৰিয়ালৰ পৰা অহা শ্বেখ ৰচিদৰ পিতৃয়ে পুত্ৰৰ ডাঙৰ সপোন পূৰণ কৰাত কেতিয়াও বাধা প্ৰদান কৰা নাছিল জনাই গৈছোঁ সেই খবৰটো ইতিমধ্যে আৰু শ্বেখ ৰচিদৰ ইতিমধ্যে আমি ফটো আপোনালোকক দেখুৱাই আছোঁ শ্বেখ ৰচিদক আজি 20 লাখ টকাৰে ক্ৰয় কৰা হৈছে কোচিত আৰু যিহেতু কোচিত মিনি নিলামী চলি আছে মিনি অকশ্যন চলি আছে আৰু এই নিলামৰ মাজতে আজি কিনা হৈছে ক্ৰয় কৰা হৈছে শ্বেখ ৰচিদক আৰু শ্বেখ ৰচিদ কোন আচলতে আমি আপোনালোকক জনাই গৈছোঁ তেওঁ মধ্যবিত্ত পৰিয়ালৰ পৰা অহা এজন যুৱক 18 বছৰীয়া মাত্ৰ তেওঁৰ বয়স হৈছে 18 বছৰ 18 বছৰ বয়সতে আই পি এল খেলা এবাৰ দেখিবলৈ পোৱা যাব শ্বেখ ৰচিদক ইতিমধ্যে আমি আপোনালোকক পুনৰবাৰ জনাব বিচাৰিম এইবাৰ শ্বেখ ৰচিদে কেনেকৈ পৰিশ্ৰম কৰিছিল তেওঁৰ পিতৃয়ে শ্বেখ ৰচিদৰ লগত কি ধৰণে পৰিশ্ৰম কৰিছিল আমি সকলোবোৰ আপোনালোকক পুনৰবাৰ জনাব বিচাৰিছোঁ যে শ্বেখ ৰচিদে নিজৰ সৰু কালৰ পৰা যি প্ৰশিক্ষণ কৰিছিল শ্বেখ ৰচিদৰ পিতৃয়ে শ্বেখ ৰচিদৰ লগত কেনেধৰণৰ কষ্ট কৰিছিল কিমান পৰিশ্ৰম কৰিছিল নিজৰ 2টাকৈ চাকৰি ত্যাগ কৰিবলগীয়া হৈছিল নিজৰ পুত্ৰ একমাত্ৰ পুত্ৰ শ্বেখ ৰচিদৰ বাবে আৰু এইবাবে প্ৰশিক্ষণৰ পৰা ঘৰৰ পৰা কিমান দূৰলৈ আচলতে অহা যোৱা কৰিবলগীয়া হৈছিল 12 কিলোমিটাৰ দূৰত্ব তেওঁলোকে অহা যোৱা কৰিবলগীয়া হৈছিল আৰু যাৰ বাবে প্ৰতিদিনে শ্বেখ ৰচিদৰ পিতৃয়ে চাকৰি যোৱাত প্ৰতিদিনে পলম হৈছিল এইবাবে 2টাকৈ চাকৰি ত্যাগ কৰিছিল শ্বেখ ৰচিদৰ পিতৃয়ে জনাই গৈছোঁ সেই খবৰটো আমি ইতিমধ্যে আপোনালোকক পুনৰবাৰ জনাব বিচাৰিম যে শ্বেখ ৰচিদক এগৰাকী পিতৃৰ সপোন আজি পূৰণ হৈছে ত্যাগ আজি পূৰণ হৈছে কিয়নো পুত্ৰই কঠোৰ পৰিশ্ৰম কৰিছে আৰু এবাৰ পুত্ৰই 2023 বৰ্ষৰ আই পি এল খেলা দেখিবলৈ পোৱা যাব আই পি এল 2023 বৰ্ষত মহেন্দ্ৰ সিং ধোনীৰ অধিনায়কত্বত খেলিব এইবাৰ শ্বেখ ৰচিদে কিন্তু এই যাত্ৰা শ্বেখ ৰচিদৰ পিতৃ আৰু তেওঁৰ বাবে ইমান সহজ নাছিল কঠিন আছিল এই যাত্ৰা তেওঁলোকৰ বাবে কিয়নো আই পি এল 2023 বৰ্ষৰ নিলাম চলি আছে এই নিলামত বৃহৎ সংখ্যক ষ্টাৰ খেলুৱৈ আজি উপস্থিত আছিল কোচিত উপস্থিত আছিল আজি বৃহৎ সংখ্যক ষ্টাৰ খেলুৱৈ বহু সংখ্যক ক্ৰিকেটাৰে খেলত ভাল প্ৰদৰ্শন কৰি আই পি এলৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাৰে মাজত এজন হৈছে শ্বেখ ৰচিদ চেন্নাই ছুপাৰ কিংছে অন্ধ্ৰৰ যুৱক বেটছমেনৰ ওপৰত বিট কৰি দলটোক শ্বেখ ৰচিদক 20 লাখ টকাত ক্ৰয় কৰিবলৈ সক্ষম হৈছে আজি কোচিত শ্বেখ ৰচিদ 2022 চনৰ অনুৰ্ধ 19ৰ বিশ্বকাপ জয় কৰা ভাৰতীয় দলৰ উপ অধিনায়ক আছিল আৰু জনাই গৈছোঁ যে শ্বেখ ৰচিদে প্ৰতিযোগিতাত 4খন মেচত 201 ৰাণ সংগ্ৰহ কৰিবলৈও সক্ষম হৈছে যাৰ ফলত আজি তেওঁক 20 লাখ টকাত ক্ৰয় কৰিছে চেন্নাই কিংছে এটা মধ্যবিত্ত পৰিয়ালত জন্মগ্ৰহণ কৰা শ্বেখ ৰচিদে তেওঁৰ কঠোৰ কাহিনী আমি আপোনালোকক জনাই গৈছোঁ প্ৰতিদিনে পুত্ৰ শ্বেখ ৰচিদক 12 কিলোমিটাৰ দূৰলৈ প্ৰশিক্ষণৰ বাবে লৈ যাবলগীয়া হৈছিল তেওঁৰ পিতৃক আৰু জনাই গৈছোঁ যে পুত্ৰৰ ভৱিষ্যতৰ বাবে চিন্তা কৰি নিজৰ কথা পাহৰি গৈছিল শ্বেখ ৰচিদৰ পিতৃয়ে
সাধারণ পরিয়ালৰ পৰা অহা শেখ ৰছিদৰ পিতৃয়ে পুত্ৰৰ ডাঙৰ সপোন পূৰণ কৰাত কেতিয়াও বাধা প্ৰদান কৰা নাছিল যিহেতু তেওঁলোকে মধ্যবিত্ত পৰিয়ালৰ পৰা আছিল কিন্তু এগৰাকী পিতৃৰ সপোন আৰু ত্যাগ পুত্ৰই আজি সম্পূৰ্ণৰূপে পূৰণ কৰিছে শেখ ৰছিদে পিতৃৰ বাবে গৌৰৱ কঢ়িয়াই আনিছে